Asamni Gibi Montri, Doctor Himonto Bisesormia, Pagladimani Seaul Pusanaganang, Dalangi Ontai Kuntiaku Gaishon Bai, Gabau Somni Pene Dalangini Takai, Gabang Sazaleo, Bugi Benangai Sumpura, Tabini the Heman Sigan, Baksasila Ada Gadani da Pusanai, Tamil Purzilani Gezrao, Tanai, Pagladimani Seau, Dalang Ada Tamil Purzilani Play, Baksazilani, Noya Bostism, Tanglai Pile, Kalamgra, Gahai Lamaku, Asamni Gibi Montri, Doctor Himonto Bisesormia, Didi Gauni Akai. অন্তৈ কম্পা গাইছন নাইকো বেখেও ফৈবাই মখ জাথাউদি বাজেট বাদিয়ে পাগলাদিমানি সেয়াও 812 মিটার গলাও দালাং লুলাঙ্গুন থাকাই গাসাই 247.87 কোটি রাং আৰু কুমারিকাটা নিফাই নয়া বস্তিসিম 13.230 কিলো মিটার লামাখো আসাম পিডব্লিউআরডি ইএফপি মাউথাংকিজং লুফুঙ্গন বেখেও দিনি বিটিসি নি কাহাই মাউফু সদ্রমা প্রমাণপৰনি নজাতিনিয়াও আসামনি গিবি মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়া গাউনি আখাইজং লুফুঙ্গনগনি থাকাই অন্তৈ কম্পাকো বেখেওৰানি হপৈয়ে আদিনতার 75 বছৰৰ পিছত এটা ডাঙৰ কাম আমাৰ নতুন তামুলপুৰ ডিষ্ট্ৰিক্ট আৰু বাক্সা ডিষ্ট্ৰিক্টৰ মাজত হকলৈ গৈ আছে যেতিয়া 2003 চনত বিটিসি গঠন হ'ল সেই সময়ত নতুন ডিষ্ট্ৰিক্ট হিচাপে বাক্সা ডিক্লেয়াৰ কৰা হ'ল আৰু সেইখিনি সময়ত আমাৰ তামুলপুৰ শুক্লাই গোৰেশ্বৰ ইয়াৰ যিখিনি আমাৰ জিলাৰ মানুহ মছলপুৰলৈ যাবলৈ আমাৰ তিনিখন ডিষ্ট্ৰিক্ট পাৰ হৈ যাব লগা হৈছিলে আৰু বহুতখিনি কষ্ট হৈছিলে ইয়াৰ কাৰণে তামুলপুৰ ডিষ্ট্ৰিক্ট আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই নতুন ডিষ্ট্ৰিক্ট এটা গঠন কৰি দিলে ইয়াত আমাৰ বহুতখিনি সমস্যা সমাধান হ'ল ইয়াৰ পিছত পুনৰ এতিয়া পাগলাদিয়া দলং যিটো আছে প্ৰায় 900 মিটাৰ এইটো দৈৰ্ঘ্য এটা ব্ৰিজ আৰু 247 কৰোৰৰ এটা ব্ৰিজ হ'বলৈ গৈ আছে আৰু এই ব্ৰিজখনে বাক্সা আৰু তামুলপুৰৰ মাজত আমাৰ যিখিনি যাতায়াতৰ দৰকাৰ বা কমিউনিকেশ্যনৰ দৰকাৰ বিভিন্ন কামত এইখিনি আমাক সহায় কৰিব আৰু এই অঞ্চলটো আমি সকলো জানো যে এইখিনি খুব এটা চিনিক বিউটি আছে পৰ্যটন বহুত আহে এই অঞ্চলত আৰু যাতায়াত যেতিয়া নাথাকে কমিউনিকেশ্যন যেতিয়া নাথাকে অঞ্চলবিলাক বহুত পিছ পৰি থাকে ইয়াত ছাত্ৰ ছাত্ৰীয়ে হওক খেতিয়কেই হওক বহুতখিনি ভাল ভাল ফচল উৎপাদন হয় সেইবিলাক বিক্ৰী কৰাৰ অসুবিধা হয় তো এইখন ব্ৰিজে আমাৰ উত্তৰ বাক্সা আৰু উত্তৰ তামুলপুৰৰ বহুতখিনি সমস্যা সমাধান কৰি হ'ব আৰু এতিয়া তামুলপুৰৰ যিটো মেডিকেল কলেজ হ'ব ইয়াত কম সময়ৰ ভিতৰতে আমাৰ বাক্সা ডিষ্ট্ৰিক্টৰ যিখিনি পেচেণ্ট আহিব সেইটো তামুলপুৰলৈ আহিব পাৰিব গতিকে আজি তামুলপুৰৰ কাৰণে এটা ঐতিহাসিক দিন নতুন ডিষ্ট্ৰিক্টত ইনফ্ৰাষ্ট্ৰাকচাৰৰ এটা আন্তৰ্গাঁথনি যিটো প্ৰয়োজনীয়তা সেইটো বহুতখিনি হ'বলৈ আজি গৈ আছে ইয়াত আৰু এটা দলং নিৰ্মাণ হ'ব য'ত আমাৰ বাল্টিং আৰু মটঙা কাউলি অঞ্চলটো আমাৰ বহুতখিনি তাত জনসাধাৰণ আছে তাত বহুত তামোল উৎপাদন হয় বিভিন্ন খেতি মানে আছে তাত আৰু বাৰিষাৰ সময়ত বহুত বছৰৰ পৰা যাতায়াত বহুত অসুবিধা হয় তো সেইকাৰণে একেলগে আজি বাল্টিং আৰু মটঙা নদীৰ ওপৰতো ব্ৰিজ হ'বলৈ গৈ আছে সেইটো এটা ডাঙৰ সমাধান আৰু ইয়াৰ লগতে কিছুমান মডেল স্কুল নিৰ্মাণ কৰা হৈছে আৰু অংগনবাদী নিৰ্মাণ কৰা হৈছে সেইখিনিও আজি অপেনিং হ'ব আৰু ইয়াৰ লগতে মেডিকেল কলেজৰ ভূমিপূজন হ'ব বিশেষভাৱে আজি আমি অসমৰ জনসাধাৰণ হিচাপে এই কথাটো ক'ব লাগিব যে নতুনকৈ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দায়িত্ব লোৱাৰ পিছত অসমৰ আন্তৰ্গাঁথনিক এটা ৰিঅৰ্গেনাইজ কৰা হৈছে এতিয়া প্ৰত্যেকটো জিলাত মেডিকেল কলেজ হ'বলৈ গৈ আছে পলিটেকনিক আৰু ইঞ্জিনিয়াৰিং কলেজ হ'বলৈ গৈ আছে ইয়াৰ লগতে স্পৰ্টছৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ নাছিলে অসমত বহুত স্পৰ্টছৰ ইনফ্ৰাষ্ট্ৰাকচাৰ লেবছ আছিলে এতিয়া প্ৰত্যেকখন জিলাত আমাৰ ষ্টেডিয়াম হ'বলৈ গৈ আছে প্ৰত্যেকটো সমষ্টিত ষ্টেডিয়াম হ'বলৈ গৈ আছে আৰু ইয়াতকৈ আৰু এটা ডাঙৰ কথা মই আপোনালোকক ক'ব বিচাৰিছোঁ যে যিটো নেকি পিপিচি পেডি প্ৰক্ৰিউটমেণ্ট চেণ্টাৰ আমি আগতে হাৰিয়ানা পাঞ্জাববিলাকত শুনিছিলোঁ যে তাত খেতিয়কবিলাকে উৎপাদন কৰাৰ পিছত ধানবিলাক চৰকাৰীভাৱে কিনি পেলাই গুদানত লৈ যায় আৰু তেতিয়া মানে খেতিয়কসকলে যথেষ্ট সকাহ পায় আৰু উচিত মূল্য পায় যোৱা বছৰৰ পৰা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ বহুতখিনি পিপিচি চেণ্টাৰ অসমত কৰি পেলাই যিবিলাক ধান উৎপাদন হয় এইটো কিনাৰ কাৰণে ডাইৰেক্ট আৰু এফ চি এৰ লগত লিংক কৰি এইটো মানে প্ৰদান কৰাৰ কাৰণে কৰি আছে আমি গাঁৱে ভূঞে এতিয়া পিপিচি চেণ্টাৰ হৈছে ছাবচিডাইজ গুডাউন নিৰ্মাণ কৰি আছে আমাৰ মানুহবিলাকে আৰু মিলিং কৰাৰো ব্যৱস্থা কৰা হৈছে এইটো বহুত ডাঙৰ এটা চলুচন আৰু উচিত দাম মানে প্ৰয়োগ যিখিনি আমি ভাবি আছোঁ ইয়াতকৈ বহুত ওপৰত আমাৰ ধানৰ যিটো মূল্যটো দি পেলাই ধান ক্ৰয় কৰা মানে হ'ব এইটো আমাৰ কাৰণে বহুত ডাঙৰ এটা মানে সমাধান এতিয়া মডেল কলেজ নিৰ্মাণ কৰা হৈছে
মডেল স্কুল নির্মাণ করবলে গৈ আছে গতিকে যে ইনফ্রাস্ট্রাকচার লেপস আছিল এইখানে সম্পূর্ণ করবলে মুখ্যমন্ত্রী ডাঙরিয়ায় দায়িত্ব লওয়ার পিছনে অতি করে লাগিছে আর মই ভাবিছো যে ইনফ্রাস্ট্রাকচারখিনি সম্পূর্ণ হয়ে যাওয়ার পিছত অসমখন উন্নয়ন হওয়ার কোনো ধরে রাখব নারিব আর ভারতের কোনোবা একটা উন্নত রাজ্যের লগত অসমে এনি টাইম মানে টপত থাকিব বলে মই আশা করো নথাঙা সানাই সানাই বেরামনি জেনেও গগলিদিন নামা যদি নথাঙা সানাই সুনাই দংলা জিঙ্গা সিনাঙ্গো গিয়া চিরাং জেলার বেংথল গেট সাফা করিয়াও দায় এস আই নিউরোথেরাপি সেন্টার দোসাই বে থেরাপি সেন্টারও নথাঙা গরলেইনে দেহানি সানাই সুনাই ফাহামথাই লানো হাগেন বে আথিং সানায়ানো জাগ্রোদং ওমফ্রাই জানিয়া এসে সিগাংনিফ্রাই জাখাদং ওমফ্রাই বিদিনো গুবুন গুবুন মুলি জাবাবাইদং ওমফ্রাই হামাকৈ আর দিনিনি ট্রিটমেন্টানো আং এসে মোজাং মুনসিনবাই জেরি সিং সানাই আফাদাউরি সানাই মদম জোরা সানাই আইজোফোরনি জেনা খরো সানাই বাইডি বেরামকো ফাহামনাই জাই লগসিনে বে সেন্টারাও থানানি ফাহামথাই লানো হানাইনিবো সুবিধা খালামদং নংথাংমোনহা এস আই নিউরোথেরাপি সেন্টারাও ফাহামথাই লানো গোসো দংলা নৈবে মোবাইল নম্বর 7620160459 নোয়াব্লা 9476977956 আও থংজং সুলাদ লানো হাগান